সদৌ অসম ছাত্ৰসন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ প্ৰশংসনীয় পদক্ষেপ। ভঙা পজাত দিন অতিবাহিত কৰা মনেশ্বৰ গগৈৰ বাসগৃহ নিৰ্মাণৰ কাম আৰম্ভ। দুলীয়াজান বিধানসভা সমষ্টিৰ অন্তৰ্গত নকাৰী ভেকুলাজান গাঁও পঞ্চায়তৰ বায়নচুকৰ এগৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোক, নাম মনেশ্বৰ গগৈ। পত্নী আৰু কৰ্মহীন পুত্ৰৰ সৈতে দীৰ্ঘদিন ধৰি অৰ্থ অভাৱ তথা চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হৈ জীৱন নিৰ্বাহ কৰিছিল এটি উৱলি যোৱা ভঙা পৰ্যায়ত। এই বেদনাদায়ক অৱস্থাৰ পৰা পৰিয়ালটিক উদ্ধাৰ কৰাৰ উদ্দেশ্যে শনিবাৰে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই সন্থাৰ সতীৰ্থসকলৰ সহযোগত শ্ৰমদান কৰি তেওঁৰ বাসগৃহটো সুন্দৰকৈ নিৰ্মাণ কৰি দিয়া কাৰ্যৰ শুভাৰম্ভ কৰে। লগতে পাৰ্যমানে অন্যান্য যাৱতীয় বিচনাপত্ৰ যোগান ধৰি নিজৰ মহানুভৱতাৰ পৰিচয় দাঙি ধৰে। দুলীয়াজান সমষ্টিৰ অন্তৰ্গত টেঙাখাটৰ নিচে গাতে লাগি থকা বায়ন চুকত মনেশ্বৰ গগৈ আৰু সেউতি গগৈ দুগৰাকী বৃদ্ধ চৰকাৰী আঁচনিয়ে ঢুকি নোপোৰা দুগৰাকী বৃদ্ধৰ বাসগৃহৰ যি অৱস্থা, সেই অৱস্থা আমি কিছুদিনৰ আগতে আহি প্ৰত্যক্ষ কৰিছিলোঁ। আৰু তেতিয়া আমি তেখেতসকলক প্ৰতিশ্ৰুতি দিছিলোঁ যে আমি ছাত্ৰ সন্থাৰ ফালৰ পৰা তেখেতৰ বাসগৃহটি থাকিব পৰা কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিম। কাৰণ ওপৰত তিৰপাল দি চাৰিওকাষে বেৰ নথকাকৈ এটা ভগা পজাত তেখেতসকলে গোটেই জীৱনটো অতিবাহিত কৰিলে। বিভিন্ন চৰকাৰী আঁচনিৰ কাৰণে তেখেতসকলে সাহায্য বিচাৰিছিলে, যদিও কোনো চৰকাৰী আঁচনিয়ে এই বৃদ্ধ পৰিয়ালটোক আজিলৈকে ঢুকি নাপালে। অসমত এনেকুৱা বহু পৰিয়াল আছে যিসকল আচল হিতাধিকাৰী, কিন্তু সেইসকলে সেই আঁচনিবিলাকৰ পৰা বঞ্চিত হৈ আছে আৰু এই দুৰ্ভগীয়া পৰিয়ালটো আচলতে তাৰ ভিতৰত এটা। আৰু আমি তেওঁলোকক দিয়া প্ৰতিশ্ৰুতি অনুসৰি আজি ইয়াত উপস্থিত হৈ ওপৰত টিং, দৰ্জা বেৰ আৰু লোহাৰ খুঁটা দি পেলাই আমাৰ পাৰ্যমানে বিচনা চকী এইবিলাক ব্যৱস্থা কৰি এই পৰিয়ালটোৱে যাতে অনাগত দিনত সুখ শান্তিৰে পানী নপৰাকৈ এটা পজাত তেখেতসকলে বাস কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰি দিবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। আৰু আমি চৰকাৰক আহ্বান জনাইছোঁ যে যিসকল আচলতে পাবলগীয়া পৰিয়াল, যিসকলে চৰকাৰী আঁচনিবিলাক হিতাধিকাৰী হিচাপে পাব লাগে, সেইসকলে নাপায়, অন্য বহু লোকে উপভোগ কৰি আছে। গতিকে এই লোকসকলে যাতে তেখেতসকলে দুটামান তথ্যৰ কাৰণে এটা ভাল পৰিয়ালে বা এটা অসমীয়া পৰিয়ালে ইয়াৰ পৰা যাতে কোনো কাৰণে বঞ্চিত নহয় তাৰ কাৰণে চৰকাৰে নজৰ ৰাখক, প্ৰতিনিধিসকলক সেই কথা বতৰাবিলাকৰ ক্ষেত্ৰত নিৰ্দেশ দিয়ক আৰু এই পৰিয়ালবিলাক কোনো কাৰণতে বঞ্চিত হ'ব নালাগে, জীৱনটো যাতে সুখেৰে অতিবাহিত কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু গাঁৱৰ ৰাইজে আহি আজি ইয়াত লাগি ভাগি দিছে, গতিকে আমি সকলোকে ধন্যবাদ জনাইছোঁ। আৰু অনাগত দিনত এই পৰিয়ালটোৱে যাতে সুখে সমৃদ্ধিৰে পানী নপৰাকৈ এই পজাটোত বাস কৰিব পাৰে সেই পৰিকল্পনা, সেই উদ্দেশ্যে আমি ছাত্ৰ সন্থাই কাম কাজ কৰিছোঁ আৰু অনাগত দিনতো আমি এনেকুৱা ধৰণৰ কাম কাজ অব্যাহত ৰাখিম। যিহেতু আজি দেখা গৈছে যে যিসকলে প্ৰকৃত হিতাধিকাৰী প্ৰধানমন্ত্ৰী আৱাস যোজনা আজিলৈকে বহুতে পোৱা নাই, যি পাব নালাগে সি পাই আছে আৰু বহুত দুৰ্নীতি হৈ থকা দেখিবলৈ পোৱা গৈছে, এই ক্ষেত্ৰত কি ক'ব? চৰকাৰে আচলতে সকলোকে ভোট বেংক হিচাপে ব্যৱহাৰ কৰে, ভোট খুজি আহে, চৰকাৰী ঘৰ দিয়াৰ তেখেতসকলে প্ৰতিশ্ৰুতি দিয়ে, তাৰপিছত দুই এটা তথ্যৰ অজুহাত দেখুৱায় তেখেতসকলক সেই ঘৰ প্ৰদান নকৰে। এই পৰিয়ালটিৰ লগত, সেউতি গগৈ পৰিয়ালটোৰ লগত আমি কথা পাতোঁতে সেই কথাখিনি উপলব্ধি কৰিছিলোঁ যে তেখেতসকলৰ হাতত দুটামান চৰকাৰী তথ্যৰ অভাৱৰ কাৰণে তেখেতসকলে গোটেই ঘৰটোৰ পৰা বঞ্চিত হৈ আছে। এটা খিলঞ্জীয়া অসমীয়া পৰিয়ালে যুগ যুগ ধৰি ইয়াত বসবাস কৰি আহিছে, চৰকাৰখনক ভোট দি আহিছে, তাৰপিছতো কি কাৰণে আচলতে তেখেতসকলে চৰকাৰী এটা আৱাসগৃহ পাবৰ কাৰণে সক্ষম নহ'ল, এই কথা বতৰাখিনি চৰকাৰে নজৰ ৰখা উচিত। আৰু ভাঙি ছিগি উৱলি যোৱা পানীৰ পৰা এটা ঘৰত মাটিত শুয়ে তেখেতসকলে জীৱনটো পাৰ কৰিলে, তাৰপিছতো চৰকাৰৰ চকু নপৰিলে, জনপ্ৰতিনিধিৰ চকু নপৰিলে, গতিকে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা নাই। গতিকে প্ৰকৃত যিসকল হিতাধিকাৰী সেইসকলে চৰকাৰী আঁচনিবিলাক লাভ কৰক, আমাৰ সেইটোৱে আহ্বান। গতিকে চৰকাৰক এই ক্ষেত্ৰত নজৰ ৰাখিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু এনেকুৱা যিসকল দুৰ্ভগীয়া পৰিয়াল আছে এতিয়াও চৰকাৰী আঁচনিৰ পৰা প্ৰকৃত হিতাধিকাৰী হৈও বঞ্চিত হৈ আছে, সেইসকলে যাতে সেই সুবিধাসমূহ পায় তাৰ কাৰণে চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাই। এই শ্ৰমদান কাৰ্যসূচীত স্থানীয় ৰাইজৰ উপস্থিতিত জিলা ছাত্ৰ সন্থাৰ উপসভাপতি ধনজিৎ সন্দিকৈ, সাহিত্য সম্পাদক অৰ্জুন ছেত্ৰী আৰু ক্ৰীড়া সম্পাদক উমানন্দ গোহাঁই, টেঙাখাত আঞ্চলিকৰ উপদেষ্টা হিমান্ত হাজৰিকা, সভাপতি অভিজিৎ শইকীয়া আৰু সম্পাদক প্ৰকাশ শইকীয়া, দুলীয়াজান আঞ্চলিকৰ সভাপতি বুবুল তালুকদাৰ আৰু সম্পাদক দীপাংকৰ গগৈয়ে অংশগ্ৰহণ কৰি বিশেষভাৱে সহযোগিতা আগবঢ়ায়।
অসম স্বাধীনতাৰ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াক আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই কেইদিনমান আগতে ইয়ালৈ এটা ইয়াৰ স্থানীয় এজনী এগৰাকী মেধাৱী ছাত্ৰীক সহায় কৰিবলৈ আহোঁতে এই বাসগৃহটো তেখেতৰ কথাটো অৱগত হয় আৰু অৱগত হোৱাৰ লগে লগে তেখেতে এই বাসগৃহটো বনাই দিবৰ কাৰণে তেখেতে এই পৰিয়ালটোক প্ৰতিশ্ৰুতি প্ৰদান কৰে আৰু আজি বতৰ ফৰকল হোৱাৰ লগে লগেই তেখেতসকলে ইয়াত টিংপাত বেৰ চেৰ সকলোবোৰ লোহৰ খুঁটা আনি কেনে বিচনা পৰ্যন্ত আনি কেনে তেখেতসকলে আজি ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আমি এইকাৰণে তেখেতক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ গাঁওবাসী হৈ আৰু ইয়াৰ লগে লগে চৰকাৰলৈ এটা আমি অনুৰোধ জনাব বিচাৰিছোঁ। এই শেহতীয়াকৈ যিটো পৰিয়াল এই শেহতীয়াকৈ পৰিয়ালটোৰ দৰে এই অঞ্চলত বহুতো পৰিয়াল আছে যিটো তেখেতসকলে নথি পত্ৰৰ অভাৱত তেখেতসকলে যি চৰকাৰী আঁচনি সেই আঁচনিবোৰ নোপোৱাকৈ থাকে, গতিকে এই ক্ষেত্ৰত বিশেষ তেখেতসকলে এটা বেলেগ ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। চৰকাৰে দৰিদ্ৰসকলৰ বাবে ৰূপায়ণ কৰা অলেখ আঁচনি থকাৰ পিছতো মনেশ্বৰ গগৈৰ দৰে পৰিয়ালে এটি নিৰাপদ বাসগৃহ লাভ কৰিবলৈ সক্ষম নোহোৱাৰ পিছত সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ তৰফৰ পৰা গ্ৰহণ কৰা এনে প্ৰশংসনীয় পদক্ষেপৰ বাবে মনেশ্বৰ গগৈ আৰু পত্নী হেঁউতি গগৈৰ লগতে স্থানীয় ৰাইজে শলাগ লোৱা পৰিলক্ষিত হৈছে। তোমালোকে এতিয়া এইটো কাম কৰি দিলা, মোৰ ঘৰখন বনাবলৈ হেৰি কৰি দিলা, বৰ সুখী হৈছোঁ ৰূপাহে, ভাল বুলিয়ে কৈছোঁ আৰু মোৰ পিনৰ পৰা দেই। সেই গতিকে এতিয়া এই আগৰে মই বৰষুণ আনে বতাহ আনে একেবাৰে চকু পানীটো কওঁ হেৰি কান্দিব লাগে, এনেকৈ মোক কোনোবাই মাৰিলেহে এইভাগে এতিয়া চৰকাৰখনে আমাক কন্দুৱাইছে বুলি কওঁ। একো সুবিধা নাপালোঁ, সেই চব কৰিলোঁ, নকৰিবলৈ নাই। সেই বুঢ়ীমানজনী কিটো হেৰি ঘৰ লাগে আকৌ বুলি সেই চৰকাৰে কয়, সেই বুঢ়ীমানজনী আজি আছে কাইলৈ নাই আছে, মই কৈছোঁ সিমান খৰকৈ মমি নেকি বিচাৰোঁ ন, কিজানি লাখুটি লৈ বুঢ়ী হৈ ওলোৱা সোমোৱা কৰিম তেতিয়া বুঢ়ীজনী কথা জাতকৈ শিকিব নোৱাৰো, কোনে সেনেকৈ কৈ দিয়ে। এতিয়া ছাত্ৰ সন্থাৰ পিনে পৰা টিং বিচনা চকী সকলোখিনি আহিছে বোপাই, ঘৰটো বনাই দিম বুলি কৈছে। এতিয়া মই বহুত সুখী হৈছোঁ বোপাই, আগৰে এনেকৈ ঘৰটো কোনো নাহে, ই এহেঁতৰ ঘৰটোনো চাই নেকি যাত্ৰা বেয়া হয়, গাঁৱৰ ওচৰ চুবুৰীয়া মানুহবোৰ এনেকৈ পাই বজাৰলৈ যায় যে এহেঁতৰ ঘৰটো চালে মানে যাত্ৰা বেয়া হয়। মই ভালেই পাইছোঁ আপোনালোক নথৈ আনন্দ দিছোঁ পাইছোঁ, আৰু ছাত্ৰ সন্থাই যে ইমানখিনি বস্তু আজি আনি দি পিনি ঘৰত বনাই দিবলৈ সক্ষম হৈছে মই ভবা নাছিলোঁ। ডেৰ চাল পৰ্যন্ত টিং চিং অল ইভিনিং বস্তু যে লৈ আনিব বুলি ভাবোঁ মই সপোনতো ভাব নাছিলে, মই কিন্তু আজি খুব ভাল পাইছোঁ। মোৰ মনৰ পৰা ধন্যবাদ দিছোঁ। ৰূপম গগৈ, ৰিপৰ্ট, টেঙাখাট লাইভ।